Hello and welcome to AM Guide Assam. Jibor candidate BRM government law college hot ever admission lobo telokor karone eta bhal khobor hoy yate 5 years BLLB jibor admission lobo telokor edo session karone notice to release kora hoyse to yar online application kete arambho ko total seat kete ase last date tar bishoy result kete dibo aro admission kete hobo goto ekhine process me discuss korim tar ago tumi eta kotha kao yate jehetu entrance date to ki dise yate 14 july to time nai amar hatot only 15 din man time ase to ei 15 dinot entrance er karone jodi apuni preparation koribo bisare mor coaching class to join koribo pare mai coaching start korisu full syllabus cover kore dim keneke ki koribo lage entrance ot gotai him trick mai tate koi dim so 15 dinor karone fees to mai 1500 lam to jodi apuni join kore mor whatsapp number description dishe apuni join koribo pare এতিয়া মই মেইন কথা লৈ আহিছোঁ বিআরএম গভৰ্ণমেণ্ট ল' কলেজত এৰ এডমিশ্যন নটিছ হয় ইয়াতে দিছে 5 ইয়াৰ্ছ বিএলবি ইণ্টিগ্ৰেটেড কোৰ্ছ টোটেল ছিট আছে 60 ইয়াতে আপোনাৰ অনলাইন এপ্লিকেচনটো আজিৰ পৰা আৰম্ভ হ'ব 29 জুন অৰ্থাৎ আজিৰ পৰা কি অনলাইন এপ্লিকেচনটো আৰম্ভ হ'ব আজি ইভিনিং ফৰ্মখন পাই যাব ৱেবছাইটত ইয়াৰ লাষ্ট ডেট হৈছে 10 জুলাই অনলাইন এপ্লিকেচনৰ লাষ্ট ডেট 10 জুলাই ইয়াতে একচুৱেলি অনলাইন এপ্লিকেচন নহ'ব Application form you will get it in the online mode and you will have to submit the application form in offline mode. Online application to yate nahobo application form kon online pabo kintu form kon offline mode ot college ot submit koribo lagibo. To last date hoise 10 July. Tar bisot admit card ulabo aro 14 July te ase entrance exam. To eto entrance exam er karone apuni matro 15 dinot kenike preparation to lobo. তার উপরত মই ক্লাস কিনি লৈ আছো মোৰ কোচিং ক্লাস যদি আপুনি জয়েন কৰে ইজিলি ক্র্যাক কৰিব পাৰিব যিখিনি লাগে মই গোটেইখিনি দি দিম গল এতিয়া এন্ট্ৰেন্সটো 14 জুলাই হ'ব আৰু ৰিজাল্টটো যদি চাওঁ আমি 20 তাৰিখে দিব জুলাই এডমিশ্যনটো জুলাইৰ 26 তাৰিখে হ'ব আৰু অনলাইন এপ্লিকেশ্যন কাৰণে ফৰ্মখন আজি অৰ্থাৎ 29 জুনত এটো কি হ'ব ৱেবছাইটত এভেইলেবল হ'ব যিয়ে যিয়ে এডমিশ্যন ল'ব বিএলএলবি তেওঁলোকৰ কাৰণে বহুত ভাল খবৰ হয় তো এডমিশ্যন নটিছটো অলৰেডি ৰিলিজ হৈছে এটো হয় নটিছ নিউজ পেপাৰত দিছে এইটো এডমিশ্যন কি আৰম্ভ হ'ব আজিৰ পৰা অনলাইন এপ্লিকেশ্যন আৰম্ভ হ'ব তো আপোনালোকে আজি ইভিনিং এইটো পাই যাব তো কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগে মই এইটো ভালদৰে দেখুৱাই দিম চিন্তা নাই এইটো জাষ্ট আছিলে এটা নটিছৰ বিষয়ে মই ক'লোঁ ইলিজিবিলিটি যদি চাওঁ আমি মই আগতে কৈছিলোঁ ইয়াতে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব জেনেৰেল কেটেগৰি মিনিমাম 45% এছ চি এছ টি 40% আৰু অ' বি চি এম অ' বি চি 42% মাৰ্ক হায়াৰ ছেকেণ্ডেৰী পাব লাগিব ঠিক আছে অনলাইন এপ্লিকেশ্যন ফিজ টু টোটেল 500 হ'ব ইয়াতে এপ্লিকেশ্যনৰ ফিজ 500 যদি আপুনি এপ্লাই কৰিব বিচাৰে আজি ফৰ্মখন খোল খাব তো মই কালি এটা ডিটেইল ভিডিঅ' বনাই দিম কেনেকৈ এপ্লাই কৰে ফৰ্মখন ক'ত পাব এইটো জাষ্ট এটা নটিছ আছিলে আৰু আপুনি এণ্ট্ৰেঞ্চটো যদি ক্ৰেক কৰিব বিচাৰে 15 দিনত পঢ়ি এণ্ট্ৰেঞ্চটো কেনেকৈ ক্ৰেক কৰিব তাৰ ওপৰত মই ক্লাছখিনি লৈ আছোঁ কোচিং ক্লাছ জইন কৰিলে 1500 ফিজ হ'ব তো মোক কণ্টেক্ট কৰি ল'ব আপুনি মোৰ হোৱাটছআপ নম্বৰটো ডিছক্ৰিপশ্যনত দি দিছোঁ বহুত আৰ্জেণ্ট হয় বেছি টাইম নাই এইখিনি টাইমতে এণ্ট্ৰেঞ্চটো ক্ৰেক কৰিব লাগিব তাৰ কাৰণে মই আপোনালোকক ইলিজিবল বনাই দিম যদি ইণ্টাৰেষ্টেড হয় এডমিশ্যন ল'ব বুলি ভাবিছে সঁচাকৈ ছিৰিয়াছ তো মোৰ ক্লাছটো জইন কৰি ল'ব যিখিনি নোটছ লাগে যিখিনি মক টেষ্ট লাগে মই এ টু জেড ইনফৰ্মেশ্যন দিম ঠিক আছে তো আজি এইটো ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ কালি মই দেখুৱাম কেনেকৈ এপ্লাই কৰে থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' হেভ এ গ্ৰেট ডে'